সমষ্টি পুনৰনিৰ্ধাৰণৰ খসৰাক লৈ খুবৰ জুই প্ৰতিবাদত উত্তাল হৈ পৰিল কাকোপথাৰ খুবৰ ৰাইজে হুনাজানত অবৰোধ কৰিলে ৰাষ্ট্ৰীয় ঘাইপথ কৈলাশপুৰ পঞ্চায়তক মাৰ্ঘেৰিটা সমষ্টিৰ পৰা কৰ্তন কৰি ডিগবৈ সমষ্টিৰ অন্তৰ্ভুক্ত কৰাৰ বিৰোধিতা কৰিছে এইসকল লোকে বিশাল প্ৰতিবাদী সভাৰ পিছতে ৰাইজে অৱৰোধ কৰে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ প্ৰতিবাদী কাৰ্যসূচীত অগপ বিজেপি কংগ্ৰেছৰ লগতে কেইবাটাও সংগঠনৰ নেতাই অংশগ্ৰহণো কৰে আৰু এই সন্দৰ্ভত এক প্ৰতিবেদন আমি আগবঢ়াম আমাৰ সাংবাদিক ৰীণা কাকতি গগৈৰ আমাৰ লগত আছে এই যি প্ৰতিবাদকাৰী অংশগ্ৰহণ কৰা নেতা আমি তেওঁলোকৰ মাজলৈ যাবলৈ যিটো চেষ্টা কৰিম কি ক'ব দাদা যিটো বৰ্তমান আপোনালোকে প্ৰতিবাদত নামিছে আমি প্ৰতিবাদ কৰিছোঁ যে আমাৰ অঞ্চলটোক কাটি আমাৰ কেইবাখনো পঞ্চায়তক কাটি মাৰ্ঘেৰিটা সমষ্টিৰ পৰিৱৰ্তে ডিগবৈ সমষ্টিত অংশগ্ৰহণ কৰাইছে আমি এই খচৰা তালিকাখনৰ তীব্ৰ বিৰোধ কৰিছোঁ আমাক নুশুদাকে আমাৰ অধিকাৰ খৰ্ব কৰি আমাৰ ওপৰত যি দাবী জাপি দিব বিচৰা হৈছে যি ব্যৱস্থা এই ব্যৱস্থা আমি নামানো তাৰ পৰিৱৰ্তে আমি এক নতুন সমষ্টি দাবী কৰিছোঁ যিখন সমষ্টিৰ আমি এখন মেপো আজি আমি প্ৰদান কৰিম যিখন মেপ তাত 15খন গাঁও পঞ্চায়ত আমি দাবী কৰিছোঁ সেই অঞ্চলৰ সেই সূত্ৰে সেই তেনেধৰণেৰেহে আমি সমষ্টিটো আমি বিচাৰিছোঁ এই বুইডিঙৰ কান্দোন বুইডিঙৰ অনুভৱ বুইডিঙৰ যদি যিটো আৱেগ ইয়াক যদি বুজি নাপায় তেওঁলোকে অসম চৰকাৰে বুজি লওক যে বুইডিং সমষ্টিৰ দাবীটোক যদি তেওঁলোকে সৰুকৈ ভাবিছে তেওঁলোকে যদি ভাবিছে যে ইয়াতে কম সংখ্যক লোক চিঞৰিছে তেওঁলোকে তেওঁলোকে ভুল ভাবিছে আজি কেৱল কৈলাশপুৰ পঞ্চায়তে জাগিছে আজি কেৱল ফিলবাৰী গাভৰমিটি পঞ্চায়তে জাগিছে এই দুয়োটা পঞ্চায়তৰ আজি আন্দোলন হৈছে অহাকালিলৈ আহিব লগা দিনবিলাকত আটাইকেইটা 15টাকৈ সমষ্টি যেতিয়া চিঞৰিব আৰু ই গৈ যেতিয়া নিৰ্বাচন আয়োগক এই তদাৰক গোটেই খচৰা পদ দিবগৈ ইয়াৰ পিছতে যদি আপোনালোকে মানি নলয় আপোনালোকে সমষ্টি ঘোষণা কৰি দেখাওক সমষ্টি ঘোষণা কৰি দেখাওক এই ভূই দেশত আপোনালোকে কেনেধৰণৰ পৰিস্থিতিৰ মুখামুখি হ'ব এই কথা বতৰাবিলাক আহিব লগা দিনত আপোনালোকে দেখিবলৈ পাব নিশ্চয় যিটো ক'ব লাগিব প্ৰতিকূল বতৰকো নেওচি এনেদৰে যি ৰাইজে ৰাইজ ওলাই আহিছে ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰিছে প্ৰতিবাদ সাব্যস্ত কৰিছে তেওঁলোকৰ দাবী যিহেতু ব্ৰুইডিং নামাকনে নতুন সমষ্টি গঠনৰ তেওঁলোকে দাবী কৰিছে আৰু কৈলাশপুৰ পঞ্চায়তৰ মাঘেদা সমষ্টি বা অৰ্থাৎ দিব সমষ্টি অন্তৰ্ভুক্ত কৰা তেওঁলোকে বিৰোধিতা কৰিছে